হেডলাইনস আগ বঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম পুনৰ হস্তম মহানগৰ আৰক্ষী মহানগৰৰ ঠায়ে ঠায়ে আৰক্ষী নিষিদ্ধ তালাচী দুচকীয়া চাৰিচকীয়া তথা বাণিজ্যিক বাহনতো আৰক্ষীয়ে চলাইছে তালাচী স্বাধীনতা দিৱসৰ বোমাতংকৰ পাছতো গুৱাহাটীৰ শ্বপিং মলত বোমা সংস্থাপনৰ ভাবুকি ভৰা ইমেইলৰ পাছতে আৰক্ষীৰ নিষিদ্ধ তালাচী গুৱাহাটীত আলফাৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ ব্যাপক অভিযান আলফাৰ কেডাৰৰ সন্দেহত এজনক আটক জালুকবাৰী আৰক্ষীৰ ধৃত যুৱকজনৰ নাম পৱন দৰ্জী আটকাধীন পৱনক সোধা পোছাৰ পিছতে জালুকবাৰী আৰক্ষীৰ জালত আন আলফাৰ এটা লিংকমেন চিটি চেণ্টাৰ কাণ্ডক লৈ শংকামুক্ত হোৱা নাই মহানগৰ আৰক্ষী ভাবুকি ভৰা ইমেইলক নচ্ছাদ কৰিও দীৰ্ঘ সময় চলিল আৰক্ষীৰ অভিযান স্নিফাৰ ডগ ঝামাৰ বাহন লৈ অভিযান সেনা আৰু এছ এছ বিৰ পুনৰ জলমগ্ন মহানগৰীৰ বিভিন্ন অঞ্চল সোমবাৰী নিশাৰে পৰা হোৱা নেৰানেপেৰা বৰষুণৰ পাছতে বহু অঞ্চলত পানী হাতীগাঁও পাঞ্জাবাৰী ছয়মেলৰ বিভিন্ন অঞ্চল জলমগ্ন জি এম চি এইচত চিকিৎসকক প্ৰহাৰ কৰি গ্ৰেপ্তাৰ পাঁচজন লোক দুৰ্ঘটনাত পতিত যুৱকৰ মৃত্যুৰ পাছত জি এম চি এইচৰ জৰুৰীকালীন কক্ষতে প্ৰহৃত কনিষ্ঠ চিকিৎসক আহত যুৱকজনক চিকিৎসা নকৰি দীৰ্ঘ সময় পেলাই ৰখাৰ অভিযোগ আত্মীয়ৰ দুধনৈৰ ভাড়াঘৰত মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মহিলাগৰাকীক হত্যা কৰি স্বামীয়ে সন্তানসহ পলায়নৰ সন্দেহ ৰাইজৰ মৃত মহিলাগৰাকীৰ ডিঙিত স্পষ্ট আঘাতৰ চিন ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰক্ষীৰ লখিমপুৰৰ সোৱণশিৰি নদীৰ মৰাখুঁটিত ভয়ংকৰ নাও দুৰ্ঘটনা বিদ্যালয়ৰ পৰা ঘৰলৈ উভতি অহা অৱস্থাত নাও ডুবি পানীত পৰিল ২১গৰাকী ছাত্ৰ ছাত্ৰী আটাইকেইগৰাকী ছাত্ৰ ছাত্ৰীক উদ্ধাৰ স্থানীয় ৰাইজৰ নদীত উটি গ'ল তিনিখন চাইকেল আৰু কিতাপৰ বেগ কলকাতাৰ কলংকিত কাণ্ডক লৈ অসমত প্ৰতিবাদ অব্যাহত দোষী কঠোৰ শাস্তি আৰু নাৰীৰ সুৰক্ষা নিশ্চিত কৰাৰ দাবীৰে ৰাজপথে ৰাজপথে প্ৰতিবাদৰ দাবানল হাতে হাতে মমবাতি লৈ প্ৰতিবাদলৈ ওলাই আহিল শ শ পুৰুষ মহিলা স্বাধীনতা দিৱসত বোমা সংস্থাপনৰ ঘটনা সন্দৰ্ভত অব্যাহত এছ আই টিৰ তদন্ত উজনিৰ পাছত নলবাৰীত শীৰ্ষ আৰক্ষী বিষয়াৰ বৈঠক নলবাৰী কামৰূপ আৰু ওদালগুৰি আৰক্ষী অধীক্ষকৰ সৈতে বৈঠকত বহিল এছ ডি জি পি হৰমিত সিং হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল